অদি মনিয়াম পুতেক নহয় নে অ গাইডো ও সাউ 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 এফলা আসুন তয় হবলা এবাৰ ভাওনাত ভাওটো ঘুৰাই দিও ঘুৰাই দিলো দিও আৰু বছৰ ভাওনা হয় এবাৰ তো তাতু ৰাজনীতি কৰিছ ৰাজনীতি নহয় ও প্ৰতিজ্ঞা কৰিছো প্ৰতিজ্ঞা অ প্ৰতিজ্ঞা আৰু বিষ্ময় বিয়া নাপাতো বুলি প্ৰতিজ্ঞা কৰিছিল সেইটো মই জানো কিন্তু তই কিহৰ কাৰণে প্ৰতিজ্ঞা কৰিছ সেইটোহে মই বুজি নাপালো মই পাইতালা জোৰ পাইতালা পাইতালা জোৰ মই যোৱা বছৰ ভাওনা 300 টকা খৰচ কৰি বনাই আনিছো অ তাৰপিছত তাৰপিছত মোৰ আপোনাৰ ভৰিটো ঘামে অ লোকৰ পাইতালা পিন্ধি কৰফাল খাই পৰংগৈ বুলি নিজে এযোৰ সুন্দৰকৈ জোখমতে বনাই লৈছো তাৰপিছত সেই ভাওটো দি মণিকুটৰ কাষতে সেই চুক এটা থৈ দিলো তাৰপিছত থৈ দি ঘূৰি আহি তাত চাওঁ নাই হা নাই যে নাই নোলালেই অ আমাৰ গাঁৱত তেনেকুৱা মানুহ আছে বুলি মই সপোনতো ভবা নাছিলো তাক পোৱাহেঁতেন মোৰ কুচিয়াটোক মই তেতিয়া তাক নকলো মই মই এই কথাটো ৰাইজৰ আগত কম বুজি ৰাইজ নালাগে মই লগে লগে গৈ সেই গুণীন বেজৰ ওচৰ পালোগৈ নহয় অ গুণীন বেজে চাই মেলিতো মোক ক'লে বোলে মই মন্ত্ৰৰ বলত এতিয়াই তাক মই নাঙত কৰি ৰাস্তা 3-4 পাকমান ঘূৰাই ঘূৰাই দিব পাৰিম নহয় অ মই বোলো নালাগে অ ঠিক কৈছে অ নালাগে যদি আপুনি পাৰে তেতিয়াহ'লে এনেকুৱা এটা মন্ত্ৰ মাৰক যাতে সি আহি মোক বস্তুটো ঘৰতে দিয়েহি হ্যাঁ দিলেহি নে নাই নাই যে নাই এতিয়ালৈকে নাই অ কেইটা বাজিল চকচোন মই যাওঁ দিয়ক যাওঁ মোৰ দেৰি হ'ল যা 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 পাইতালা পাইতালা যোৰ মই ক'ত দেখিছিলোঁ দেখিছিলোঁ না নাই মইতো পাইতালা নিপিন্ধো মই ক'ত দেখিম হেৰি এই আপুনি যে শিল পৰা কপৰ দৰে তাতে ৰ'ল ভাত সোপা কোনে খাব ভাত সোপা কোনে খাব মানে আৰা ময়ে খাম তামোল খাওক নাট ভাওনা বহুত হ'ল এতিয়া জীয়েকৰ ভাওনাখন সামৰিবৰ হ'ল দিনকাল বেয়া কোনদিনা কি কৰি পক্ষী উৰি যায় গমকে নেপাব তাই আকৌ বেলেগ কিবা ভাবি থৈছে নেকি কবতো নোৱাৰো দিনটো ফোনতেই ব্যস্ত দিনবাৰ চোৱা আছে যেতিয়া সোনকালে কাম ফেৰা কৰি পেলাই ভাল মই সেই পাপুৰ টেণ্টটোৰ কথা কৈ থৈছো নহয় চি কটা পাপুৰ টেণ্ট সেইটো তুলনি বিয়াই পাতিব নোৱাৰি ইমান লেতেৰা ৰা আমাৰো সেই কাপোৰ কানি কিনাই আছে সেয়া মানদানৰ কাপোৰহে এতিয়া আপুনি হাত মেলি দিয়ক দিলো এনেকে মুঠি মাৰি থাকিলে নহব ছোৱালী এজনীহে ৰা এই দৰা বৰণৰ কাপোৰ যোৰটো কিনাই আছে আছে আৰু চেণ্ডেলটো মই কিনিয়ে থৈছো চেণ্ডেল অ কেতিয়া কিনিলে আপুনি এই মই সেই আনি পেলাই কাগজৰ বাকচ এটাত ভৰাই সেই আলনা তলত থৈ দিছো এদিন মাত্ৰ ব্যৱহাৰ হৈছে একে ধুনীয়া এযোৰ পাইতালা নহয় আপুনি দৰাক দিয়ে ষ্টেণ্ডাৰ্ড দৰা ষ্টেণ্ডাৰ্ড জোতা তাতে মাৰিব আমাক বুজি পোৱা নাই কথাটো কোবাই কোবাই পিঠি ফালি দিব মুঠতে এযোৰ আপুনি কাৰপা আনিছিলে দি আহিবগৈ এযোৰ কাৰপা কাৰপা আনিছিলো মানে গমেই নাপায় মানে কাৰপা আনিছিলে হা হাততে লাগি আহিল নহয় হাততে লাগি আহিল এইটো মা প্ৰসাদত উপলা সেইকাৰণে হাততে লাগি আহিল দি থৈ আহগে সোনকালে কাৰপা বা আনিছিলো আনিছিলো মানে মনতেই পৰা নাই আপোনাৰ এই স্বভাৱটো নুগুচিল আৰু যি কৰে কৰক এইটো কাৰ পৰা আনিছিল মনতে নপৰা হ'ল নহয় এইটো দি থৈ আহিব লাগিব প্ৰভু দাই দুখ নধৰিব আৰু এই হাতকেইটাৰহে দোষ যি বস্তু দেখোঁ দেখোন হাততে লাগিয়েই যায় ই আকৌ মোক গুণীন বেজৰ হতুৱাই উলংগ কৰিব নেকি নাই নাই যোৱাই ভাল তই আকৌ সেই ব্ৰহ্মপুত্ৰ শিশু ওলোৱাটি ক'ৰ পৰা ওলালি বাৰীলৈ গৈছিলো কঁঠাল পাৰিবলৈ কঁঠাল পাৰিব সেইদিনা হয় তই ৰাস্তাত কোৱা নাছিলি কি পাইতালা নহ'লে তই ভাও নিদিয় বুলি নিদিওঁ
মই গাঁৱৰ মানুহ হয় না হয়তো তোক মই এখন সহায় কৰিব পাৰোঁ ন অ পাৰে সেইকাৰণে তোলে মই পাইতালা যোৱা লৈ আহিছোঁ হা এই যোৱা ল পাইতালা অ মোলো এই জোঁৱাই তোলা বনাইছিলে জোঁৱনত দিবলৈ বুলি আচৰিত এই যোৰটো মই বনোৱা যোৰৰ দৰে মিলি গৈছ ন অঁ ঐ বাপু এতিয়া থৈ দেগে ভাওটো দে আমাৰ কামটোহে হ'ব লাগে এই কঁঠাল আৰু বাৰীত আছে নাই কঁঠাল অঁ অঁ আছে কিয় এটা পাৰি ল'বি অঁ মই আহিলো আচৰিত দৰাইও পাইতালা পিন্ধে এইবাৰ প্ৰথম শুনো যি নহওক এইযোৰ পালো যেতিয়া ভাওনাখনকে কৰি দিয়া যাওঁ কৰ হা